ছাত্ৰ ছাত্ৰীসকল মনম মেথ ক্লাছলৈ সকলোলৈকে স্বাগতম জনাইছোঁ আজি আমি ইউনিট টুৱেলভ পইণ্ট টুটো আলোচনা কৰিম যিটো হৈছে তোমালোকৰ বিত্ত সম্বন্ধীয় কালি তোমালোকে আগৰ অধ্যায়ত বিত্তৰ কালি আৰু পৰিসীমা কিদৰে উলিয়াব পাৰি তাৰ ওপৰত শিকিলা আজি আমি কিদৰে এটা বৃত্তৰ বিত্ত কলা আৰু গৌন বিত্ত কলা আৰু তাৰ বৃত্ত খণ্ডৰ কিদৰে নিৰ্ণয় কৰিব পাৰি তাৰ ওপৰত আমি আলোচনা কৰিম এতিয়া চোৱা যদি এটা মই বৃত্ত লওঁ ইয়াত চোৱা এইটো এটা এটা ধৰি লোৱা বৃত্ত এইটো হৈছে কেন্দ্ৰ ইয়াৰ পৰা তোমালোকে এডাল যিডাল নাচ টনা পৰিলে সেইবিলাক আমি কি বুলি কওঁ ব্যাসাৰ্ধ বুলি কওঁ এতিয়া চোৱা যদি মই অ' এটা কেন্দ্ৰবিন্দু লওঁ ইয়াত যদি মই অ' বিন্দু কেন্দ্ৰ কৰি যদি মই এটা বৃত্তৰ চাহ আঁকো চাপ'জ এটা মই বৃত্তৰ চাপ আঁকিছোঁ এ বি এ বি হৈ গ'ল মোৰ বৃত্তৰ চাপ আৰু ধৰা ইয়াৰ লগত থিতা কোণ উৎপন্ন কৰিছে এইডোখৰত এটা মই বিন্দুৰ নাম দিলোঁ পি আৰু এইডোখৰত দিলো মই চোৱা এই ছবিটো যদি মই অকলশৰীয়াকৈ আঁকো অৰ্থাৎ ই হব এনেকুৱা ধৰণৰ এইডোখৰত তোমালোকে এইডোখৰতে মই পি বুলি কৈছো এইটো বি এইটো অ' আৰু এইটো হৈছে ঠিতা এইডোখৰক মই কি বুলি কম গৌন বৃত্ত কলা এইডোখৰত মই কি বুলি কম যে গৌণ এইডোখৰক মই কম গৌন বিত্ত কলা আৰু চোৱা বাকী যিডোখৰ থাকিলে এইডোখৰ এইডোখৰ যদি মই আকৌ এইডোখৰ এনেকুৱা ধৰণৰ হ'ব চোৱা এনেকুৱা ধৰণৰ হ'ব এইডোখৰ এইডোখৰত মোৰ অ' আছে এইডোখৰত এ আছে এইডোখৰতে মই এটা কিউ বুলি বিন্দু দি দিছো আৰু এইটো হৈ গ'ল তোমালোকৰ বি অৰ্থাৎ অ এ কিউ বি হব মোৰ ভাগৰ কি হব এইডোখৰ হব মোৰ ভাগৰ মুখ্য মুখ্য বৃত্ত কলা এতিয়া চোৱা আমি গৌন বৃত্ত কলা আৰু মুখ্য বৃত্ত কলা কি পাইছোঁ এতিয়া আমি উলিয়াম যে গৌণবৃত্তকলাৰ কালি কিদৰে উলিয়াব পাৰি আৰু মুখ্য বৃত্ত কলা কালি কিদৰে উলিয়াব পাৰি এতিয়া চোৱা গৌন বৃত্ত কলাৰ কাৰণে যদি মই কালি উলিয়াওঁ গৌন বৃত্ত কলাৰ কালিৰ কাৰণে মই কি পাম এটা মই সূত্ৰ পাম যে থিটা বাই থ্ৰী ছিক্সটিন টু পায়াৰ স্কুৰ এইটো হৈছে তোমালোকৰ গৌন বৃত্ত কলাৰ কালি আৰু যদি আমাক মুখ্য বৃত্ত কলা কালি উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিম যে মুখ্য বৃত্ত কলা কালি কিদৰে উলিয়াম একেই যে থিটাটো তোমালোকে পাই যাবা গতিকে আমি কি পাম যে থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থিটা বাই থিটা বাই থ্ৰী ছিক্সটি ইন টু পাই আৰ স্কুৱাৰ এইটো হৈছে তোমালোকৰ মুখ্য বৃত্ত কলাৰ কালি আৰু সেইটো হৈছে তোমালোকৰ গৌন বৃত্তকলাৰ কালি ঠিক সেইদৰে যদি এটা তোমালোকৰ বৃত্ত কলা এটা চাপৰ উলিয়াব লাগে আমি কিদৰে উলিয়াম আৰু আমি জানিব লাগিব যে বৃত্ত কলাৰ এটা চাপৰ দৈৰ্ঘ্য় এতিয়া চোৱা বৃত্ত কলা এটা আমি চাপৰ দৈৰ্ঘ্য় কিদৰে উলিয়াব পাৰো এইটো এটা ফৰ্মুলা থিটা বাই থ্ৰী ছিক্সটিন টু টু পাই আৰ তোমালোকে এই তিতা মনত ৰাখিবা যে যদি আমাক গৌণ বৃত্তকলা দিয়ে গৌণ বৃত্তকলা কালি হ'ব থিটা বাই থ্ৰী ছিক্সটি ইন টু পাই আৰ স্কুৱেৰ আৰু যদি মুখ্য বৃত্তকলা দিয়ে মুখ্য বৃত্তকলাৰ কালি হ'ব তোমালোকৰ থ্ৰী ছিক্সটি ডিগ্ৰী মাইনাছ থিটা বাই থ্ৰী ছিক্সটি ইন টু পাই আৰ স্কুৱেৰ আৰু যদি বৃত্তকলাৰ এটা চাপৰ দৈৰ্ঘ্য লাগে তেতিয়াহ'লে কি হ'ব থিটা বাই থ্ৰী ছিক্সটি ইন টু টু পাই আৰ ঠিক সেইদৰে এইটো হ'ল তোমালোকৰ চাপৰ কথা যদি আমাক এতিয়া চোৱা যদি মই আৰু এটা বৃত্ত আঁকোঁ এইদৰে চোৱা ছবিটো তোমালোকে অলপ বেয়া হৈছে এইটো চোৱা এইটো কেন্দ্ৰ ইয়াৰ পৰা যদি মই ইয়ালৈ টানো এডালক মই কি বুলি ক'ম এডালক মই কি বুলি কওঁ এডাল হৈছে মোৰ ভাগৰ জীয়া সেইদৰে এইডোখৰ এইডোখৰ যদি মই এনেকৈ কালাৰ কৰি দিওঁ এইডোখৰ মই কি বুলি ক'ম এইডোখৰ মোৰ হ'ব গৌন বৃত্ত খণ্ড এইডোখৰ মই ক'ম গৌৰবৃত্তখণ্ড আৰু এইডোখৰ মই কি বুলি ক'ম যে মুখ্য বৃত্ত খণ্ড মুখ্য বৃত্ত খণ্ড আৰু এইটো হৈছে গৌন বৃত্ত খণ্ড তোমালোকে এইকেইটা মনত ৰাখিবা এতিয়া তোমালোকে কুৱেশ্যন নম্বৰ একটো চোৱা কুৱেশ্যন নম্বৰ একটোত তোমালোকক কৈছে যে ছয় চেণ্টিমিটাৰ ব্যাসাৰ্ধ যুক্ত এটা বৃত্তৰ এটা বৃত্তকলাৰ কালি নিৰ্ণয় কৰা যদি বৃত্ত কলাটোৰ কোন কিমান ডিগ্ৰী হয় বুলি কৈছে ষাঠি ডিগ্ৰী হয় এতিয়া চোৱা আমাক আমি চোৱা এটা ছবি আঁকি লৈছোঁ প্ৰথমতে বুজি পাবৰ কাৰণে এইটো এটা মোৰ ছবি এইটো হৈছে মোৰ বিয়াসাৰ্ধ ব্যাসাৰ্ধ মোক কিমান বুলি কৈছে ছয় চেণ্টিমিটাৰ এতিয়া চোৱা বিয়াসাৰ্ধ মোৰ ছয় চেণ্টিমিটাৰ আৰু ই কিমান ডিগ্ৰী কোন কৰিছে বুলি কৈছে ষাঠি ষাঠি ডিগ্ৰী কোন কৰিছে অৰ্থাৎ আমাক দিয়া আছে এতিয়া চোৱা আমাক কি দিছে যে দিয়া আছে বিত্তটোৰ তোমালোকে লিখি ল'বা যে দিয়া আছে বৃত্তটোৰ ব্যাসাৰ্ধ মানে আৰ আৰ কিমান দিছে ছয় চেণ্টিমিটাৰ ঠিক সেইদৰে তোমালোকক দিছে বৃত্ত কলাটোৰ এতিয়া চোৱা বৃত্ত কলাটোৰ কোন বৃত্ত কলাটো কোনক আমি কি দি বুজাওঁ থিতা দি বুজাওঁ থিতা তোমালোকক দিছে কিমান ডিগ্ৰী ষাঠি ডিগ্ৰী এতিয়া চোৱা আমি জানো যে বৃত্তকলাৰ কালি কি যে আমি জানো যে বৃত্ত কলাৰ কালি আমি বৃত্ত কলা কালি উলিয়াম এতিয়া চোৱা যে আমি জানো বৃত্তকলাৰ কালি সমান থিতা বাই থ্ৰী ছিক্সটি ইন্টু পায়াৰ স্কুৱেৰ এতিয়া তোমালোকে থিতামান পাই গ'লা ষাঠি আৰু এইফালে হৈ গ'ল তোমালোকৰ থ্ৰী ছিক্সটি প্ৰায় মানটো তোমালোকক কিতাপত ধৰিব দিছে টুৱেণ্টি টু বাই ছেভেন বুলি আৰু আৰ মানে হৈছে চোৱা ছয় গতিকে ছয় মোক এটা আছে দুটা আছে আৰু ইয়াত মোক কি হ'ব ইউনিটটো হ'ব চেণ্টিমিটাৰ স্কুৱে এতিয়া চোৱা ষাঠিয়ে ইয়াক কাটি দিলে তোমালোকে ছবা গ'ল ইয়াৰ ছয় এটাই ইয়াৰ ছয় এটাই কাটি গ'ল ওপৰত থাকিলে তোমালোকৰ কিমান টুৱেণ্টি টু ইনটু ছিক্স আৰু তলত থাকিলে তোমালোকৰ সাত টুৱেণ্টি টু ইনটু ছিক্স যদি তোমালোকে মাল্টিপ্লাই কৰা পাবা ওৱান থাৰ্টি টু বাই ছেভেন চেণ্টিমিটাৰ স্কুৱাৰ এতিয়া চোৱা হাতে যদি তোমালোকে এশ বত্ৰিছক হৰণ কৰা তোমালোকে পাবা ওঠৰ দশমিক আঠ ছয় চেণ্টিমিটাৰ স্কুৱাৰ অৰ্থাৎ তোমালোকৰ যিটো বৃত্তটোৰ ব্যাসাৰ্ধ যদি ছয় চেণ্টিমিটাৰ বৃত্ত কলাটোৰ কোন দিছিল ষাঠি ডিগ্ৰী আমি কি জানো আমি জানো যে বৃত্ত কলা কালি থিটা বাই থ্ৰী ছিক্সটিন টু পায়াৰ স্কুৱাৰ ষাঠি ষাঠি শূন্য শূন্য কাটি গ'ল ছয়ে ছয়ত্ৰিছক ছবা গ'ল ছয়ে ছয়ে এটা কাটি দিলা থাকিলে বাইছ আৰু ছয় আৰু তই থাকিলে সাত বাইশে ছয়ে পূৰণ কৰিলে তোমালোকে পালা এশ বয়ত্ৰিশ আৰু সাত থাকিল সাতে যদি এশ বয়ত্ৰিশক হৰণ কৰা তোমালোকে কেনেকুৱা ওঠৰ দশমিক আঠ ছয় অৰ্থাৎ ওঠৰ দশমিক আঠ ছয় হৈছে আমাৰ বৃত্ত কলাটোৰ ঠিক সেইদৰে তোমালোকে কুৱেশ্যন নম্বৰ দুইটো চোৱা দুইটোত তোমালোকক কৈছে যে বাইশ চেণ্টিমিটাৰ পৰিধিযুক্ত এটা বৃত্তৰ এটা চুকৰ কালি নিৰ্ণয় কৰিব লাগে আমাক ইয়াত কি দিয়া আছে যে দিয়া আছে আমাক এতিয়া চোৱা দিয়া আছে কি দিছে আমাক বৃত্তটোৰ আমাক পৰিধি দিয়া আছে তোমালোকে জানা যে বৃত্তৰ পৰিধি আমি টু পাই আৰ বুলি লিখোঁ যে বৃত্তৰ পৰিধি সমান কিমান দিছে আমাক বাইছ চেণ্টিমিটাৰ এতিয়া চোৱা ইয়াত মই সূত্ৰ পাতি দিলোঁ টু ইন টু পাই মানে তোমালোকে টুৱেণ্টি টু বাই ছেভেন ল'বা আৰ টো ৰাখি থ'লা আৰু ইফালে হৈ গ'ল বাইছ আমাক আৰ টো লাগে আমি আৰ টো ৰাখি থ'ম ইফালে গ'ল তোমালোকৰ বাইছ ইণ্টু দুইটো সিফালে গ'লে ওৱান বাই টু হ'ব আৰু টুৱেণ্টি টু বাই ছেভেনটো কিমান হ'ব ছেভেন বাই টুৱেণ্টি টু হ'ব টুৱেণ্টি টু টুৱেণ্টি টু কাটি গ'ল তোমালোকে কিমান পাবা ছেভেন বাই টু চেণ্টিমিটাৰ অৰ্থাৎ যিটো তোমালোকক বিত্তৰ পৰিধি দিছে তাৰ পৰা আমি যদি ব্যাস্থ হ'লেও আমি কিমান পাম ছেভেন বাই টু চেণ্টিমিটাৰ এতিয়া চোৱা আমাক লাগে যে বিত্ত কলাটোৰ কালি অৰ্থাৎ বিত্তটোৰ তাত বৃত্তটোৰ এটা চুকৰ কালি আমাৰ কৰিছে এতিয়া চোৱা বিতৰ এটা চুকৰ কালি আমি কি পাইছোঁ আমি এটা সূত্ৰ পাইছিলোঁ নহয় যে থিটা বাই থ্ৰী ছিক্সটি ইন্টু কি পাইছা পায়াৰ স্কুৱেৰ ঠিক সেইদৰে চোৱা ইয়াত তোমালোকে থিটামানটো নব্বৈ ডিগ্ৰী বুলি ধৰিবা থ্ৰী ছিক্সটি পাই মানে হৈ গ'ল তোমালোকৰ টুৱেণ্টি টু বাই চেভেন আৰ মানে হৈ গৈছে তোমালোকৰ ছেভেন বাই টু ইনটো চেভেন বাই টু এতিয়া ই ইয়াক কাটিলা চাৰিবাৰ গ'ল এই সাতটোৱে এই সাতটোৱে কাটি দিলা এই দুইটোৱে ইয়াক কাটিলা এঘাৰ বা গ'ল ওপৰত থাকিলে তোমালোকৰ ইলেভেন ইণ্টু চেভেন ওপৰত থাকিলে তোমালোকৰ ইলেভেন ইন্টু চেভেন আৰু তহঁত থাকিলে ফ'ৰ ইন্টু টু চেণ্টিমিটাৰ স্কুৱেৰ গতিকে ইলেভেনৰ লগত সাত ফোন কৰিলে তোমালোকে পাবা ছেভেণ্টি ছেভেন আৰু চাৰিৰ লগত দুই পোন কৰিলে পাবা আঠ চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া যদি চেভেণ্টি চেভেনক আঠেদি পেলাই হৰণ কৰা তোমালোকে কিমান পাবাগৈ নাইন পইণ্ট ছিক্স থ্ৰী চেণ্টিমিটাৰ স্কুৱেৰ অৰ্থাৎ এইটো হৈছে তোমালোকৰ বিত্ত কলাটোৰ এটা চুকৰ কালি এতিয়া তোমালোকে তিনি নম্বৰটো চোৱা তিনি নম্বৰটো তোমালোকক কৈছে যে এটা ঘড়ী মিনিটক কাটাডালৰ দৈৰ্ঘ যদি চৈধ্য চেণ্টিমিটাৰ পাঁচ মিনিটত ঘড়ী কাটাডালৰ দ্বাৰা ঘূৰণৰ কালি নিৰ্ণয় কৰিব দিছে এতিয়া চোৱা যদি আমি এটা তোমালোকে ঘড়ী দেখিছাই ঘড়ী এটা ঘড়ীত তোমালোকৰ কিমান ডিগ্ৰী থাকে তিনিশ ষাঠি ডিগ্ৰী থাকে কিয়নো ঘড়ীটো হৈছে আমাৰ এটা গোল বস্তু এতিয়া চোৱা আমি কি জামি ধৰি ললোঁ যে ষাঠি মিনিট সমান কিমান যে ষাঠি মিনিটত আমাৰ কিমান ডিগ্ৰী বুলি কৈছে তিনিশ ষাঠি ডিগ্ৰী এতিয়া চোৱা যদিও মোৰ এটা ঘড়ী থাকে সেই ঘড়ীটো মোৰ এটা গোল টাইপৰ এইডাল ধৰা মিনিটৰ কাটাডাল ইয়াত লাগি আছে এইটো আমাক কিমান বুলি কৈছে তোমালোকৰ চৈধ্য চেণ্টিমিটাৰ চৈধ্য চেণ্টিমিটাৰ এতিয়া চোৱা ইয়াৰ পৰা এইটো হৈছে ষাঠি মিনিট বুলি আমি ধৰি লৈছোঁ কাৰণ আমাক দহ মিনিট পাঁচ মিনিট লাগে এতিয়া চোৱা ষাঠি মিনিট মানে কিমান তিনিশ ষাঠি ডিগ্ৰী গতিকে মোক কিমান লাগে পাঁচ মিনিট লাগে এতিয়াকৈ মই কি পাম যে পাঁচ মিনিট সমান কি পাম যে থ্ৰী ছিক্সটি বাই ছিক্সটি ইন্টু ফাইভ পাবা ডিগ্ৰী এইটো এইটো কাটি দিলে চবা গ'ল ছয় পাঁচ গুণ ত্ৰিছ ডিগ্ৰী অৰ্থাৎ এই মিনিটৰ কাটালে মোক কিমান ডিগ্ৰী কৰি থৈ দিছে ত্ৰিছ ডিগ্ৰী এতিয়া চোৱা যদি মই এইটো অ' এ বি লওঁ থিতা মাৰি গ'ল থিতামান পাই গ'লোঁ মই কিমান থাৰ্টি ডিগ্ৰী এতিয়া চোৱা ইয়াত ইয়াত মই কি পাম যে ইয়াত মই বিয়া সাৰ্ধ পাম ইয়াত ব্যাসাৰ্ধ কিমান হ'ব ব্যাসাৰ্ধ তোমালোকক দিছে চৈধ্য এতিয়া চোৱা ব্যাসাৰ্ধ দিছে চৈধ্য চেণ্টিমিটাৰ আৰু বৃত্ত কলা আৰু আমি কি পাম যে বৃত্ত কলাটোৰ কোন অৰ্থাৎ থিতা থিতা আমাৰ কিমান ডিগ্ৰী হ'ব ত্ৰিছ ডিগ্ৰী হ'ব এতেকে আমাক কৈছে যে পাঁচ মিনিটত ঘড়ী কাটাডালে কিমান সময় ঘূৰিব এতিয়া চোৱা যে পাঁচ মিনিটত এতেকে পাঁচ মিনিটত ঘড়ীৰ কাটাডালৰ এতিয়া চোৱা পাঁচ মিনিটত ঘড়ী কাটাডালৰ দ্বাৰা ঘড়ী কাটাডালৰ দ্বাৰা ঘূৰণৰ কালি এনেকৈ ঘূৰণৰ কালি কি হ'ব থিটা বাই থ্ৰী ছিক্সটি থিটা বাই থ্ৰী ছিক্সটি ইণ্টো কি হ'ব পাই আৰ স্কুৱেৰ থিটা মানে তোমালোকে পাবা ত্ৰিছ আৰু ইয়াত থাকিব থ্ৰী ছিক্সটি পাই মানে তোমালোকে ল'বা টুৱেণ্টি টু বাই ছেভেন আৰু আৰ মানে তোমালোকক কিমান দিছে চৈধ্য গতিকে চৈধ্য পূৰণ চৈধ্য আৰু ইয়াত আহিব তোমালোকৰ কি চেণ্টিমিটাৰ স্কুৱেৰ এইটো এইটোৱে কাটি দিলা তিনি বাৰং হৈ গ'ল ছয়ত্ৰিছ দুই কাটিলা দুই ছয় গুণ বাৰ ইয়াক কাটিলা দুই এঘাৰং বাইশ আকৌ দুই এ কাটিলা দুই তিনি গুণ ছয় দুই সাত গুণ চৈধ্য অৰ্থাৎ মোৰ ভাগৰ ওপৰত কিমান থাকিলেগে ইলেভেন ইন্টু সাতে কাটিলা দুবাৰ গল গতিকে দুই দুই এইটো দুই কাটিলা এইটো দুই কাটিলা ইয়াত থাকিলে তোমালোকৰ তিনি এইটো কাটি গ'ল তলত থাকিব মোৰ ভাগৰ তিনি আৰু ওপৰত থাকিলে মোৰ ভাগৰ কিমান ইলেভেন ইণ্টু ফৰ্টিন চেণ্টিমিটাৰ স্কুৱাৰ এতিয়া চোৱা ইলেভেন আৰু যদি ফ'ৰ্টিন তোমালোকে মাল্টিপ্লাই কৰা তোমালোকে পাবা ওৱান ফিফটি ফ'ৰ বাই থ্ৰী চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া তিনিয়ে যদি তোমালোকক ইয়াক হৰণ কৰা তোমালোকে পাবা ফিফটি ওৱান পইণ্ট থ্ৰী থ্ৰী চেণ্টিমিটাৰ স্কুৱাৰ অৰ্থাৎ পাঁচ মিনিটত ঘড়ীটোৰ দ্বাৰা ঘূৰণৰ কালি কিমান হ'ব ফিফটি ওৱান পইণ্ট থ্ৰী থ্ৰী এইটো হৈছে তোমালোক ঠিক সেইদৰে তোমালোকে চাৰিটো কৰিছা বা এতিয়া আমি পাঁচ নম্বৰটো চোৱা পাঁচ নম্বৰটো তোমালোকক কৈছে যে একৈছ চেণ্টিমিটাৰ বিয়া খাদ্যৰ এটা বৃত্তত এটা চাপে কেন্দ্ৰত ষাঠি ডিগ্ৰী কোন কৰিছে আৰু আমাক চাপটোৰ দৈৰ্ঘ চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি আৰু অনুৰূপ জীয়াইডালৰ দ্বাৰা গঠন হোৱা বৃত্ত খণ্ডটোৰ কালি কিমান হয় আমাক সুধিছে এতিয়া তোমালোকে চোৱা পাঁচ নম্বৰটো চোৱা পাঁচ নম্বৰটোৰ কাৰণে পাঁচ নম্বৰটোৰ কাৰণে ব্যাসাৰ্ধ কিমান হ'ব মোৰ চোৱা পাঁচ নম্বৰটোৰ কাৰণে বিয়া সাৰ্ধ দিছে মোক কিমান একৈছ একৈছ চেণ্টিমিটাৰ আৰু কৈছে যে কেন্দ্ৰত কিমান ডিগ্ৰী কোন কৰে বুলি যে বিত্ত যিটো মই ক'লা পাম সেই বৃত্ত কলাটোৰ কোন থিতামানটো মোক কিমান বুলি কৈছে ষাঠি ডিগ্ৰী এতিয়া চোৱা যদি মই কওঁতে সৰুকৈ ছবি এটা আঁকোঁ এইটো কেন্দ্ৰটো ধৰি লোৱা এইডোখৰ হৈছে মোৰ ভাগৰ আৰ আৰ মানে তোমালোকক দিছে একৈছ চেণ্টিমিটাৰ আৰু এইটো থিতাটো ধৰি লোৱা থিতা তোমালোকক কিমান দিছে ষাঠি ডিগ্ৰী এইটো অ' এইটো এ এইটো বি বুলি মই ধৰি লৈছোঁ এইটো হৈছে বৃত্ত কলাটো এতিয়া আমাক প্ৰথমতে কি দিছে যে চাপটো দৈৰ্ঘ্য় আমি চাপটো দৈৰ্ঘ কিদৰে উলিয়াম এইটো হৈছে চাপটো এইটো হৈছে বিত্ত চাপ এই চাপটো আমাক দৈৰ্ঘ সুধিছে এডাল জীয়া এতিয়া চোৱা এতে এক নম্বৰটো চোৱা এক নম্বৰটো তোমালোকক কৈছে যে চাপটো দৈৰ্ঘ চাপটো দৈৰ্ঘ আমি কেনেকৈ উলিয়াম চাপটো দৈৰ্ঘ হৈছে তোমালোকক এইটো চোৱা এইডোখৰতে মই যদি নাম্বাৰ এটা দি দিওঁ পি বুলি এইটো এ পি বি অৰ্থাৎ ইয়াৰ কালি কি হ'ব থিটা বাই থ্ৰী ছিক্সটি ইনটো টু পাই আৰ এতিয়া চোৱা তোমালোকে থিটামান পাইছা তোমালোকে ছিক্সটি তলত থাকিলে তোমালোকৰ থ্ৰী ছিক্সটি টু পাই মানে তোমালোকে পাবা টুৱেণ্টি টু বাই ছেভেন আৰু আৰ মানে আমাক কিমান দিছে একৈছ চেণ্টিমিটাৰ এতিয়া ই ইয়াক কাটি দিলে তোমালোকে ছবা গ'ল দুয়ে কাটিলা ইয়াক তিনিবাৰ গ'ল তিনি সাত একৈছ তিনি সাত একৈছ থাকিলে তোমালোকক কিমান বাইছ বাইছ চেণ্টিমিটাৰ ঠিক সেইদৰে তোমালোকক দুই নম্বৰটোক কৈছে যে চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি এতিয়া চোৱা আমি দুই নম্বৰটো পাম যে চাপটোৰ দ্বাৰা যে চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি এতিয়া চোৱা চাপটোৰ দ্বাৰা গঠন হোৱা এতিয়া চোৱা চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি মই কি পাম থিটা বাই থ্ৰী ছিক্সটি ইন্টু যে পাই আৰ স্কুৱেৰ তোমালোকে থিতামানটো পালা ষাঠি ডিগ্ৰী আৰু তলত পালা তোমালোকে থ্ৰী ছিক্সটি পাই মানে তোমালোকে ধৰি ল'বা টুৱেণ্টি টু বাই ছেভেন আৰু আৰ স্কুৱেৰ মানে আমি কিমান পাইছোঁ একৈছ একৈছ পুৰণ একৈছ কি হ'ব দুটা চেণ্টিমিটাৰ পাম আমি চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া তোমালোকে এইকেইটা কটাকটি কৰিলে ষাঠিয়ে কাটিলা ইয়াক ছবা গ'ল তেনেকৈ সাতে কাটিলা সাত তিনি গুণ একৈছ তিনিয়ে ইয়াক কাটিলা দুবা গ'ল দুয়ে ইয়াক কাটিলা কেইবা গ'ল এঘাৰ বা গ'ল কিমান থাকিব তোমালোকৰ এঘাৰ পূৰণ একৈছ চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া এঘাৰ যদি আৰু একৈছ পূৰণ কৰা আমি পাম এঘাৰ একৈছ পূৰণ কৰি আমি কি পাওঁ যে টু থাৰ্টি ওৱান চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া তোমালোকে বৃত্তককলাটোৰ চাপটো দৈৰ্ঘ্য পালা আৰু চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটোৰ কালি পালা এতিয়া আমাক লাগিব যে অনুৰূপ জীয়াডালৰ দ্বাৰা গঠন হোৱা বৃত্ত খণ্ডটোৰ কালি অৰ্থাৎ এই জীয়াডালৰ দ্বাৰা কিমান ডিগ্ৰী কোন কিমান কালি উলিয়াইছে আমাক সেইটো উলিয়াব লাগিব আমি সেইটো কিদৰে উলিয়াম চোৱা তিনি নম্বৰটোৰ কাৰণে আমি কি কয় আমি টিভুজটো চাই ল'ম আমি টিভুজটোৰ পৰা যেতিয়া কালিটো বিক কৰি দিম তেতিয়া আমি তাৰ মানটো পাই যাম এতিয়া চোৱা টিভুজটো যদি মই এ আৰু বি কোনটো লওঁ এ বি কোনটো কিমান হ'ব হাফ অফ ওৱান এইট্টি ডিগ্ৰী মাইনাছ ছিক্সটি ডিগ্ৰী গতিকে মই কি পাম যে হাফ ইন্টু ওৱান টুৱেণ্টি ডিগ্ৰী বা ছিক্সটি ডিগ্ৰী অৰ্থাৎ মই কি পাইছোঁ হঠাত মই পাইছোঁ যে ত্ৰিভুজ যোনটো মই আঁকিছিলোঁ এ অ' বি এ বি কি হ'ব ভাগৰ যে সমবাহু সমবাহু ত্ৰিভুজ এতিয়া চোৱা ত্ৰিভুজ সমবাহু ত্ৰিভুজৰ কালি কি পাইছা তোমালোকে ৰুট থ্ৰী বাই ফ'ৰ ইন্টু ৰুট থ্ৰী বাই ফ'ৰ ইন্টু বাহু বাহু স্কুৱেৰ বাহু স্কুৱেৰ এতিয়া চোৱা এ অ' বি কালি মই কি পাম ৰুট থ্ৰী বাই ফ'ৰ ইনটো ইয়াত বাহু সলনি মোৰ কি হ'ব বিয়াস হ'ব ব্যাস্ৰাৰ্ধ সলনিময় ব্যাসাৰ্ধ হ'ব বা বাহু বৰ্গ হ'ব এতিয়া চোৱা ইয়াত তোমালোকে ৰুট থ্ৰী বাই ফ'ৰ পাবা আৰু ব্যাসাৰ্ধ মানে তোমালোকে কিমান পাইছা ব্যাসাৰ্ধ মানে তোমালোকে পাইছা একৈছ গতিকে একৈছ পূৰণ একৈছ কি হ'ব চেণ্টিমিটাৰ স্কুৱেৰ গতিকে একৈছ আৰু একৈছ তোমালোকে পূৰণ কৰিলে পাবা ফ'ৰ ফ'ৰ ওৱান আৰু ইয়াত আছে ৰুট থ্ৰী ৰুট থ্ৰী বাই ফ'ৰ চেণ্টিমিটাৰ চেণ্টিমিটাৰ স্কুৱে এতেকে আমি তিনি নম্বৰটো কি পাম যে এতেকে অনুৰূপ জীয়াডালৰ দ্বাৰা এতেকে কিয়কে যে অনুৰূপে অনুৰূপ জীয়াডালৰ দ্বাৰা গঠন হোৱা বিত্ত খণ্ডটোৰ কালি সমান কি পাম যে চাপটোৰ দ্বাৰা যে চাপটোৰ দ্বাৰা গঠন হোৱা গঠন হোৱা বৃত্ত কলাটোৰ কালি যে বৃত্তকলাটোৰ কালি বিয়োগ ত্ৰিভুজ এৰ কালি অৰ্থাৎ চোৱা তোমালোকে যিটো বৃত্ত কলা পাইছিলা এনেকৈ পাইছিলা এতিয়া চোৱা এইটো মই থিতা ধৰিছিলোঁ এইটো অ' এ বি এতিয়া চোৱা অ' এ বি কালিৰ পৰা যদি মই টিভুজটো কালি বিয়োগ কৰি দিওঁ ট্ৰিভুজ অ' এ বি কালি বিয়োগ কৰি তেতিয়া মই এই যিডোখৰ মোৰ চেডেট পাৰ্চন সেইডোখৰ মই কি পাই যাম পাই যাম অৰ্থাৎ চাপটোৰ দ্বাৰা গঠন হোৱা বৃত্ত কলাটো কালি কিমান তোমালোকে কিমান পাইছিলা টু থাৰ্টি ওৱান অৰ্থাৎ এইডোখৰ পাই গোটেই হৈছে টু থাৰ্টি ওৱান বিয়োগ ত্ৰিভুজটো কালি আমি কিমান পাইছোঁ ফ'ৰ ফ'ৰ ওৱান ৰুট থ্ৰী বাই ফ'ৰ চেণ্টিমিটাৰ স্কুৱাৰ অৰ্থাৎ টু থাৰ্টি ওৱান মাইনাছ ফ'ৰ ফ'ৰ ওৱান বাই ৰুট থ্ৰী মাইনাছ ৰুট থ্ৰী বাই ফ'ৰ টু হৈছে তোমালোকৰ কি উলিয়াব লগ অনুৰূপ জীয়াডালৰ দ্বাৰা গঠন হোৱা বিত্ত খণ্ডটোৰ কালি অৰ্থাৎ এইডোখৰ যিডোখৰ মই মাৰ্ক কৰি দিছোঁ সেইডোখৰো হৈছে মোৰ ভাগৰ বিত্ত খণ্ডটো খণ্ড অৰ্থাৎ তোমালোকে ইয়াক কালি কি পাবা টু থাৰ্টি ওৱান মাইনাছ ফ'ৰ ফ'ৰ ওৱান বাই ফ'ৰ ফ'ৰ ওৱান ৰুট থ্ৰী বাই ফ'ৰ ঠিক সেইদৰে তোমালোকে বাকীকেইটা কৰি চাবা এতিয়া আমি চোৱা লাষ্টটো চাম লাষ্টতো তোমালোকক কৈছে লাষ্টটো তোমালোকক কৈছে যে আৰ বিয়াসযুক্ত এটা বৃত্তৰ পি ডিগ্ৰীত কোণৰ এটা বৃত্ত ক'লা এতিয়া চোৱা দিয়া আছে আমাক কি কি দিছে চোৱা দিয়া আছে আমাক বিয়া সাৰ্ধ দিছে বিয়া সাৰ্ধ যিটো স্মল আৰ সেইটো আমাক কি বুলি ল'ব দিছে কেপিটেল আৰ দিছে আৰু বৃত্ত কলাটো তোমাক কোনৰ মান দিয়া আছে এতিয়া চোৱা বৃত্তকলাৰ কোন অৰ্থাৎ থিতা মানটো আমাক কি বুলি ল'ব দিছে পি এতিয়া চোৱা আমি কি জানো যে আমি জানো যে বৃত্তকলাৰ কালি এতিয়া চোৱা বিত থিত কলাৰ কালি কি পাইছা তোমালোকে থিটা বাই থ্ৰী ছিক্সটিনটো পাই আৰ এতিয়া চোৱা ইয়াত আমি কি কৰিম থিটা সলনি কি বহাম পি বহাম থ্ৰী ছিক্সটিটো তোমালোকৰ থ্ৰী ছিক্সটি থাকিব পাই মানটো পাই থাকিব স্মল আৰ সলনি কি বঢ়াম কেপিটেল আৰ বঢ়াম আৰ এতিয়া চোৱা এইটো ধৰণৰ আমাৰ অপশ্যন এ বি চি এটাও নহ'ব এতিয়া আমি কি কৰিম দুই এটা পূৰণ কৰি দিম এতিয়া চোৱা পি বাই থ্ৰী ছিক্সটি ইন টু টু ইণ্টু ওৱান বাই টু কৰি দিলোঁ পাই আৰু স্কু এতিয়া চোৱা দুই দুই কাটিবলৈ আমি আগৰ ধৰণে পাই যাম এতিয়া তোমালোকে পি এ দুইটো ইয়াত পূৰণ কৰি দিলা তোমালোকৰ হৈ গ'ল ছেভেন টুৱেণ্টি ইন টু টু পাই আৰ স্কুৱাৰ এতিয়া চোৱা এইটোৱে হৈছে তোমালোকৰ উলিয়াবলগীয়া বিত্তকলাৰ অৰ্থাৎ অপশ্যন যিটো দি সেইটোৱেই হৈছে তোমালোকৰ শুদ্ধ উত্তৰ আশা কৰোঁ তোমালোকে ভিডিঅ'টো বুজি পাইছা আৰু নতুন নতুন ভিডিঅ' পাবৰ কাৰণে তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ ধন্যবাদ